অভিমান মনত রখা তুই তান সরু সরু অভিমান মনত রখা তুই তান আবেগর কোলাতে জীবন এনেকৈ উমলে পরে কি জানে আপনে বিচারে জীবুকুতে চেনেহে বলোয়া আনে তো নগোয়া ও বুঝবে থারি খুরিয়া গান রঙা সুতিয়া হিয়া বড় থুলুকা মরমে বুঝে অভিমান বোৱাৰীজনী চাই যাব পৰা হ'লে ভাল আছিল, ক'বতো নোৱাৰি কেতিয়া কি হয়। কিনো অমংগলীয়া কথাবোৰ কৈ আছে, সেইবোৰ কথা মুখলৈ নানিব। হেৰি বোৱাৰী, কিয় আপুনি নাতি নাতিনীৰ লগতো খেলিবলৈ পাব। শ্বিলঙৰ পাইন ট্ৰীৰ মাজত ৰোমাঞ্চ কৰাতকৈ গাঁৱৰ কহুৱাৰ মাজত ৰোমাঞ্চ কৰাটো বেছি ইণ্টাৰেষ্টিং। কি কৰা কি কৰা হে, এইখন শ্বিলং নহয় আমাৰ গাঁও হয়, মানুহে দেখিলে কি ক'ব? এৰা দেখক, মই কিন্তু নেৰো। যিটো ল'ৰাই কলেজলৈ যাওঁতে কোনটো চোলা পিন্ধিম কোনটো গেঞ্জি পিন্ধিম বুলি মোক বাৰে বাৰে সুধিছিল, সেই ল'ৰাটোৱে বিয়াৰ দৰে কথা এটাৰ সিদ্ধান্ত লওঁতে আমাক এবাৰো সুধিব নালাগেনে? তোমালৈতো ফোন কৰিছেই, কাইলৈ বিয়া, আজি খবৰ দিয়া নাই জানো? আপোনাৰ অসুখ, মোৰ স্কুলৰ ছুটি লোৱাৰ অসুবিধা, সেইকাৰণে আমি কষ্ট কৰি গুৱাহাটীলৈ যাব নালাগে সেইবুলিয়ে ক'লে। মানুহজন যে আৰু ফোনটো ইমান ওচৰতে আছে, ৰিচিভ কৰিব পৰা নাই। সেইটো তোমালৈ অহা ফোন, আমালৈতো কোনে ফোন কৰিব? অঁ ক মা, তোমালোক ভালে আছা? আছো, তহঁতৰ কেনে? আছো দিয়া, আমিও ঠিকে আছো। অঁ দেউতাৰ গাটো ভালনে? একেই আছে, সময়ে সময়ে ঔষধ খাই থাকিব লাগে। ঠিক আছে বাৰু। অঁ মা, তোমালোকৰ স্কুলৰ দীঘলীয়া বন্ধ কেতিয়া আছে? পঢ়া শুনা শেষ কৰিলিৰ বাবে দীঘলীয়া বন্ধ কেতিয়া থাকে তই পাহৰি গলি নেকি? নহয় মানে মই সুধিব খুজিছো, 8-10 দিন বন্ধ পোৱাকৈ কিবা আছে নেকি? গৰম বন্ধ হৈ গ'ল, পূজা নহালৈকে আৰু দীঘলীয়া বন্ধ নাই বুলি তই দেখোন জানই। কিন্তু কিয় কচোন? আচলতে মই ভাবিছিলো দেউতা আৰু তোমাক ইয়াতে দুদিনমান থকাকৈ লৈ আহিম, বিয়াৰ পাছততো তোমালোক ইয়ালৈ অহাই নাই। আমি জানো যাব পাৰিম, দেউতাৰ গাটো দেখোন ভালেই নাথাকে। বেছিদিনৰ কাৰণে নহ'লেও ধৰা 2-4 দিনৰ কাৰণে হ'ব বাৰু, মই দেউতাৰ সুধি চাম। এতিয়া ৰাহ। মা মা, কাটি দিলে। তুমি দেখোন আচল কথাটো নুলিয়ালাই, চান্সে নাপালো দেখোন। তে চান্স ল'ব লাগিব, আনে দিব বুলি ভাবি থাকিলে নহ'ব নহয়। হ'ব দিয়া, দুদিনমান থকাকৈ আহিব নহয়, তেতিয়া পাতি ল'ব লাগিব কথাবোৰ, আৰু ফোনত পাতিলে হয়তো ভালকৈ নুবুজিবও পাৰে। তুমি যি কৰা কৰা, মোৰ ফালৰখিনি মই মেনেজ কৰিম। এইবাৰ ফ্লেট ল'ব নোৱাৰিলে তুমি যে আৰু কেতিয়াবা ফ্লেট ল'ব পাৰিবা মোৰ সন্দেহে আছে। তুমি অলপ ঘৰখন চোৱা চিতা কৰিবা, সেইটো চিন্তা কৰিব নালাগে, অকৈদেউ থাকিব কেইদিনমান, এওঁহে জানে। ছুটি 8 দিনেই ল'লোঁ, শনি ৰবি মিলাই 10 দিন হ'ব,
ভাল লাগিলে থাকিম, বেয়া লাগিলে গুচি আহিম। বেয়া আৰু কিয় লাগিল? বোৱাৰীয়ে মাতিছে, অলপ দিন তাত থাকি খাই বৈ আহক। ঘৰত আৰু কিমান চিন্তা কৰি থাকিম? ঠিক কৈছা তুমি। হ'লে তোমাৰ ৰ'ব, অকণমান কিবা এটা বাকী আছে। এই মাইকী মানুহৰ লগত নহয়, খালি তোমাৰ বান্ধিয়ে থাকে বান্ধিয়ে থাকে। আপোনালোক নিজে মানুহটোহে সাজু হয়, বাকীখিনিতো আমিয়ে কৰিব লাগে। পকাই দিব, ঘড়ীটো চাওক, সময় হৈ গ'ল। অ' 40 মিনিটহে আছে। হেৰা হ'ল আৰু আহা। কল্পনা যাম বুলি কৈছিলে, মইহে ক'লো নালাগে যাব বুলি। হ'ব, আমাক আনিবলৈ দুইটা কিয় যাব লাগে? ঘৰটো চিনি পোৱা হ'লে তয়ো নোযোৱা হ'লে হ'লহেঁতেন। নহয় দেউতা, আজিকালি ইয়াত বৰ দিগদাৰ হয় পিছে। তই পঢ়ি থকা গুৱাহাটীখনতকৈ এতিয়া গুৱাহাটীখন বহুত বেলেগ হ'ল। আপোনালোক পালেহি? পালোহি। গাড়ীত কিবা অসুবিধা হৈছিল নেকি? নাই নাই, মোৰ একো হোৱা নাই। ৰাস্তা বেয়া কাৰণে গাড়ীখনে ইমান জোকাৰিলে, দেউতাৰহে অলপ কষ্ট পালে। অহো, এতিয়া ফ্ৰেছ হৈ খাই বৈ শুই দিব। অঁ ৰ'ব, মই আপোনালোকৰ গা ধোৱা যা যোগাৰখিনি কৰি দিওঁ। হেল্ল'। অঁ কোৱা। অঁ মাহঁতে কি কৰি আছে? ভাত পানী খাই শুলে। হয় নেকি? অঁ শুনাচোন, আজি নহ'লে হ'ব দিয়া, ভাগৰ যোগেৰে আহিছে। কিয়, কি হ'ল? নহয়, একচুৱেলি মই মাহঁতক কলাক্ষেত্ৰলৈ লৈ যাম বুলি ভাবিছিলোঁ, বেলেগ এদিনাখন নিম দিয়া। বা, মাহঁতৰ কাৰণে সময় ওলালেই। চোৱা, মাহঁত দুদিনমানৰ কাৰণে আহিছে, ভালদৰে অলপ চোৱা চিতা কৰিবই লাগিব, মনটো ভাল লগাকৈ কৰিব লাগিব। আৰু শুনা, মই বিচাৰি কথা নাপাতো, মোৰ অলপ কাম আছে, তুমি মাহঁতৰ কেয়াৰ ল'বা। আৰু শুনা, উঠাৰ পাছত ভালদৰে চাহ জলপানৰ যোগাৰ দিবা, হ'ব? ঠিক আছে, ঠিক আছে, থৈছোঁ, বাই। দেউতা উঠিলেই নেকি? অঁ, বোলো চাহ একাপ খাওঁ, মাৰ আকৌ চাহৰ যোগাৰে বিচাৰি নাপালে। ইয়ে, মায়ে কিয় কষ্ট কৰিব লাগে? মই বনাম নহয়, আপুনি বহক, মই বনাই আনিছোঁ। বোৱাৰী, অ' বোৱাৰী, এই ঘৰটো অফিচে দিয়া নেকি? দেউতাই যে কিবোৰ কথা কয়, ক'ত অফিচৰ পৰা দিব, ভাড়াত লোৱা ঘৰহে। এইটো ফ্লেটৰে ভাড়া 17,000 টকা, মাহে মাহে 17,000 টকা ভাড়াত গ'লে হাতত থাকেনো কেইটকা? বাপৰে, ইয়াত ভাড়া ঘৰৰ ভাড়া ইমান বেছি? অঁ, নিজৰ ফ্লেট এটা ল'ব পাৰিলে ভাল, ভাড়াত দিয়া টকাখিনিৰে ফ্লেটৰ ইনষ্টলমেণ্টে হৈ যায়। অঁ, অলপ বেছি হয় আৰু। তোমালোকে ফ্লেট লোৱাৰ কথা ভাবিছা নেকি? ভাবিলেনো কি হ'ব, মৃণালৰ হাতত টকা আছেনো ক'ত? এই ফ্লেটটোকে মালিকে বিক্ৰী কৰিবলৈ বিচাৰিছে, প্ৰথম কিস্তিত 7,00,000 টকা দিলেই হ'ব, পিছত মাহে মাহে অলপ অলপকৈ দি থাকিলে হ'ব। মই বোলো সুবিধাটো পাওঁতেই কিবা এটা কৰিম নেকি বুলি ভাবিলোঁ। আমাৰ ঘৰৰ পৰাও 3,00,000 টকা দিম বুলি কৈছে। মই মৃণালকো ক'লোঁ, বোলো মা দেউতাকো সুধি চাবাচোন, কিজানিবা 1-2 লাখ টকা দি সহায় কৰিব পাৰে। নাই, তেওঁ বোলে আকৌ আপোনালোকক টকাৰ কথা ক'বলৈ বেয়া পায়,
মই আকৌ ক'লো নিজৰ ল'ৰা, তাকো একমাত্ৰ সন্তান, মাক দেউতাকৰনো পইচা কাৰ? সিহঁতি ইমান আদৰ সাদৰকৈ গুৱাহাটীলৈ মাতি পঠিওৱাৰ আচল কাৰণ এইটোৱেই নহয়তো। কি ভাবিছে দেউতা? নাই, এনেই আমাৰ পেহী এজনী আছিল যোৰহাটৰ। পেহা আৰু পেহী দুয়োজনে টিচাৰ আছিল। ৰিটায়াৰমেণ্টৰ পাছত যোৰহাটৰ সকলো মাটি সম্পত্তি বিক্ৰী কৰি গুৱাহাটীতে ফ্লেট ল'লে। আপোনালোকৰো এটাই ল'ৰা, গাঁৱত কষ্টমষ্ট খাই থকাতকৈ গুৱাহাটীতে ফ্লেট এটা ল'ব পাৰে। আপোনালোকে মৃণালকো পালে, মৃণালেও আপোনালোকক বিপদে আপদে চাব পাৰিব আকৌ, নে কি কয় দেউতা? ইয়াৰ পৰিৱেশ কিবা কৃত্ৰিম কৃত্ৰিম যেন লাগে, আমাৰ কিবা ভাল নালাগে। এই বুঢ়া দম্বটো অকণমান বেছিয়ে, মই কিন্তু আৰম্ভ কৰিয়ে দিলো। ৰ'বচোন, ৰ'ব, আৰম্ভ কৰিলো মানে? বুজি পোৱা নাই নহয়, চান্স পালো গ'ল ভৰাই দিলো। সময় গৈছে, সময়, সময়ত সকলো। তোমালোক মাইকী মানুহৰ লগত এই সমস্যা, কেতিয়াও সন্তুষ্ট হ'ব নোৱাৰা। কিয় মতাই আনিছিল জানা? কিয়? তাতো ৰহস্য আছে। হেৰি, আপুনি ইয়াতো ডিটেকটিভ গিৰি আৰম্ভ কৰিয়ে দিলে নেকি? ডিটেকটিভ নহয়, আচল কথা শুনা, ল'ৰাই ফ্লেট কিনিব বিচাৰিছে আৰু আমি 2-3 লাখ টকা দিব পাৰিম নেকি জানিব বিচাৰিছে। মৃণালে ক'লে? নাই কোৱা। তেনেহ'লে বোৱাৰীৰ কথাত গম পাইছো। তুমি কম কম বুলি ভাবি থাকোঁতেই যাব। সঠিক সময়ত সঠিক জেগাত কথা নক'লে ভুল বুজাবুজি হোৱাৰ চান্সটোৱে বেছি থাকে। আমাৰ বিয়াৰ সময়ত দেখা পোৱা নাছিলা, কিমান দিনলৈকে বেয়া পাই আছিল, গতিকে সময় সুবিধা চাইহে কথাষাৰ ক'ব লাগিব। তুমি সময় সুবিধা চাই থকা, মই কিন্তু আৰম্ভ কৰিয়ে দিলো। ৰ'বচোন, ৰ'ব, আৰম্ভ কৰিলো মানে? বুজি পোৱা নাই নহয়, চান্স পালো গ'ল ভৰাই দিলো। তাৰ মানে তুমি আমাৰ ফ্লেট কিনিবৰ কাৰণে টকাৰ প্ৰয়োজন হোৱাৰ কথাটো ক'লা? কি ক'লে? ডাইৰেক্ট কোৱা নাই, ইনডাইৰেক্টলি কিন্তু বুজাই দিছো। অঁ, বাকীখিনি এতিয়া তোমাৰ কথা। কিন্তু তেওঁলোকে কথাষাৰ বা কেনেকৈ লৈছে? বুজি পাইছে, বুজি পাবলৈ আৰু কিটো আছে, সিহঁতৰ আচল মতলব সেইটোৱে। হেৰা, নিজৰ ল'ৰাহে বিচাৰিছে, যদি পাৰোঁ দি দিম। দিব পাৰিম নে নোৱাৰিম সেইটো আপুনিও ভালদৰে জানে, কিন্তু টকা দিয়া নিদিয়াটো আচল কথা নহয়। সিহঁতি আৱেগ অনুভূতিতকৈ বস্তু কেতিয়াৰ পৰা গুৰুত্ব দিয়া হ'ল? সময় গৈছে, সময়, সময়ত সকলো সলনি। ময়ো চাই ল'ম, তাৰ বাবে মাক বাপেকৰ মৰম চেনে ডাঙৰ নে ধন সম্পত্তি ডাঙৰ। বহ মা, তোমালোক আজি পাছবেলা ৰেডি হৈ থাকিবা, মই তোমালোকক কলাক্ষেত্ৰলৈ লৈ যাম। তোৰ দেখোন সময়ে নাই, অফিচত ইমান কামৰ বোজা নে? উপায়তো নাই, ইয়াত এটা ফেমিলিক ভালদৰে চলাবৰ কাৰণে কিমান টকাৰ প্ৰয়োজন হয় জানা, অভাৰটাইম নকৰিলে মিলাম ক'ৰ পৰা? তথাপিও নিজৰ স্বাস্থ্যটোলৈ চাবি। পেটৰ ভাড়া, ডেইলি খৰচ, তাতে লাগতিয়াল বস্তুৰ লগতে শাক পাচলি যি হাৰত দাম বাঢ়িছে, নিজা ঘৰ বা ফ্লেট এটা থাকিলে অলপ খৰচা কমি যায়। নিজাকৈ এটা কৰি নলওঁ কিয়? টকা
টকা নাথাকিলে কেনেকৈ কৰিবা? আৰু আমি থকা এই ফ্লেটটো বিক্ৰী কৰিব লৈছে, 3 লাখমান শ্বৰ্ট পৰি আছে ল'বলৈ। গোটেইখিনি টকা একেবাৰে দিবি? নাই নহয়, ক'ত ইমানবোৰ টকা আছে? মই প্ৰথম কিস্তিৰ কথা কৈছোঁ। শুনাচোন, যদি তোমালোকে পাৰা 1.5-2 লাখমান টকা দি মোক সহায় কৰিব পাৰিবা নেকি? নহয় মানে মই লাহে লাহে ঘূৰাই দিলোহেঁতেন। চাওঁচোন কি কৰিব পাৰোঁ, গোটেইখিনি দিব নোৱাৰিলেও কিবা এটা দিম বাৰু। হ'ব ৰ, তাৰ চিন্তা কৰিব নালাগে, কিবা এটা কৰিম। হেৰা, মই কৈছিলো নহয় মাৰ মনটো ভাল থাকিলে দিব বুলি। কিন্তু কিমান দিব সেইটোতো নকলে। ৰ'বাহে, যিমান আছে সিমানহে দিব, তাতকৈ বেছি ক'ৰ পৰা দিব? তাতে দেউতাৰ চিকিৎসাৰ নামতো খৰচা হৈ থাকে নহয়। মানুহ দুজন, তাকো থাকে গাঁও, ইমানো খৰচ কি হয়? হেৰা, এই চব কথাই টকাৰ লগত নিমিলাবাচোন। মা দেউতাৰ টকা ইচ্ছা কৰিলে মোক দিবও পাৰে, ইচ্ছা কৰিলে নিদিবও পাৰে। মই কি জোৰ জবৰদস্তি খুজি আনিম নেকি? হ'ব দিয়া, মই যদি তোমাক সকীয়াই নাথাকো, তোমাৰ লগত ফুটপাথত থাকিবলগীয়া হ'ব। তোমালোক মাইকী মানুহৰ লগত এই সমস্যা, কেতিয়াও সন্তুষ্ট হ'ব নোৱাৰে। আজি মনত আছে নহয়? আজি আকৌ কি? কিয়, সেইদিনাই কোৱা নাছিলো জানো? কি কৈছিলা? আজি জুৰীৰ বাৰ্থডে নহয় জানো? চোৱা, মা দেউতাহঁত ঘৰত আছে, এনেকৈ তুমি বাৰ্থডে খাই ফুৰিলে তেওঁলোকে বেয়া পাব নহয়। কিয় বেয়া পাব? জুৰীৰ বাৰ্থডেত আমি পুৰণা ফ্ৰেণ্ডখিনি লগ পাম, গেট টুগেডাৰ এটা হ'ব। তোমালোকৰ গেট টুগেডাৰ হৈয়ে থাকে দেখোন, এবাৰ এইটোলৈ যাব নালাগে দিয়া। নাই নাই, নহ'ব দেই, তুমিনো মোক এইটা পাৰ্টিলৈ নিছা। এইবাৰ ঘৰলৈ গৈ তোমাৰ বাৰ্থডেটো মই ডাঙৰকৈ পাতিম, বহুত মানুহ মাতিম, একেলগে খাম, ফূৰ্তি কৰিম, মজা লাগিব। হ'ব হ'ব, জোৰ কৰি হাঁহি উঠা কথা ক'বলৈ চেষ্টা নকৰিব। হেৰি, মই কথা এটা ভাবিছোঁ, পৰহিলৈ মানে আমি যাওঁগৈ বলক। কিয়? ইয়াত উশাহ ল'বলৈকে মই টান পোৱা হৈছোঁ। ঠিক আছে, তুমি যি ভাল দেখা। ইয়াত আপোন মানুহবিলাককো বহুত দূৰৰ দূৰৰ যেন লগা হৈছে। আজি মনত আছে নহয়? আজি আকৌ কি? কিয়, সেইদিনাই কোৱা নাছিলো জানো? কি কৈছিলা? আজি জুৰীৰ বাৰ্থডে নহয় জানো? চোৱা, মা দেউতাহঁত ঘৰত আছে, এনেকৈ তুমি বাৰ্থডে খাই ফুৰিলে তেওঁলোকে বেয়া পাব নহয়। আৰে কিয় বেয়া পাব? জুৰীৰ বাৰ্থডেত আমি পুৰণা ফ্ৰেণ্ডখিনি লগ পাম, গেট টুগেডাৰ এটা হ'ব। তোমালোকৰ গেট টুগেডাৰ হৈয়ে থাকে দেখোন, এবাৰ এইটোলৈ যাব নালাগে দিয়া। নাই নাই, নহ'ব দেই, তুমিনো মোক এইটা পাৰ্টিলৈ নিছা? এটাও বাদ পৰা এতিয়ালৈকে মনত পৰা নাই, এইবাৰ এইটো বাদ দিয়া। নিদিওঁ বাদ, দৰকাৰ হ'লে মা দেউতাৰ বাবে দিনতে ভাত বনাই থৈ যাম। এতিয়া কোৱা, তুমি মোক নিবানে নাই? ঠিক আছে, মা দেউতাক মেনেজ কৰাটো কিন্তু তোমাৰ দায়িত্ব। অ'কে, এইটো মোৰ বাই হাত কাটাম। ঠিক আছে, মোৰ দেৰি হৈছে, মই যাওঁ, মেনেজ কৰিবা। অ'কে। ইয়েছ।
হেৰা এইবাৰ ঘৰলৈ গৈ তোমাৰ বাৰ্থডেটো মই ডাঙৰকৈ পাতিম, বহুত মানুহ মাতিম, একেলগে খাম, ফূৰ্তি কৰিম, মজা লাগিব। হ'ব হ'ব, জোৰ কৰি হাঁহি উঠা কথা ক'বলৈ চেষ্টা নকৰিব। আপোনাৰ অন্তৰত কি আছে মই বুজি পাওঁ। আচ্ছা, তোমাৰ বাৰু মনত কেতিয়াবা এনেকুৱা ভাৱ হয়নে, আমাৰ যদি আৰু এটি সন্তান থাকিলেহেঁতেন? তোমালোক আৰু কেইদিনমান থাকি যাব পাৰিলা? ঘৰখন এৰি আহিছে, ঘৰখনে দেখোন চোৱা চিতা কৰি আছে। সিহঁত লোকৰ মানুহ, আনৰ কাৰণে আৰু কিমান কষ্ট কৰিব। আজিকালি আপোন মানুহে ইজনে সিজনৰ কথা নাভাবে, গতিকে শৰতক আৰু কষ্ট দিবলৈ মন নাই দেচোন। আৰু শুন, আমি তোলৈ 80,000 টকা পঠিয়াম, তাতকৈ বেছি একো পঠাব নোৱাৰো। হ'ব দিয়া, একো নাই, তোমালোকে যি পাৰা সেয়ে দিবা, হ'ব। আৰু শুন, আগলৈ টকাৰ প্ৰয়োজন হ'লে ফোনতে কবি, গুৱাহাটীলৈ অহাটো বৰ কষ্টকৰ। আৰু কলাক্ষেত্ৰ চোৱাৰো এই বয়সত হেঁপাহ নাই দেচোন। এই বোলা বোলা, জাম লাগিলে হৈছে আৰু। হ'ব হ'ব, বোলা আহোঁ। আশী হাজাৰ টকা দিয়ে।